শুনিছে আজি বহুত দিনৰ পৰা মই কথা এটা আলোচনা কৰিম কৰিম বুলি সময়ে পোৱা নাছিলোঁ আপুনি ব্যৱহাৰ বাণিজ্যৰ কামত ব্যস্ত হৈ থাকে যে কি কথা কোৱাচোন বাৰু আজি দোকানলৈ মই অলপ দেৰিকৈ যাম বুলিয়ে ভাবিছোঁ আমাৰ ডাঙৰ ল'ৰা অনন্তৰ বাৰ বিয়াখন ভালে ভালেই হৈ গ'ল বোৱাৰীও বহুত ভালেই পাইছোঁ এতিয়া পিছে সৰু ল'ৰা দিগন্তৰ কথা ভাবিব লাগিছিল নহয় তাৰোতো বিয়াৰ বয়স হৈছে আৰু এতিয়াৰ পৰা ছোৱালী বিচাৰিলেহে ভাল ছোৱালীজনী পোৱা হ'ব কথাটো অৱশ্যে তুমি ঠিকেই কৈছা ময়ো নভবা নহয় বাৰু কিন্তু আজি যুগত ভাল ছোৱালী এজনী পোৱাটোহে ডাঙৰ কথা আৰু মাজতে এদিন মই সুধিছিলো এইটো বিষয়ে তাক সি নাই বুলিয়ে কৈছে স্কুল কলেজ সবতে একেলগে পঢ়া শুনা কৰিলোঁ আগতে আমাৰ লগৰবোৰে আমাৰ দুইজনীকে কাপলেট বুলিয়ে জোকাইছিল হয় নেকি তেনেহ'লে বৰ ভাল কথা লগ পাব লাগিব ছোৱালীজনীকে দিন তোমালোক দুইজনী যিহেতু ইমান ভাল বান্ধৱী আছিলা এতিয়া যা যোৱালি হ'লে ভালেই হ'ব আমাৰো ভাল লাগিব আৰু আমাৰ দিগন্ত অনন্ততকৈ মাত্ৰ দুবছৰহে সৰু আগতে যে মানুহে দুইটাকে দেখিলে জমজ বুলিয়ে ভাবিছিল এতিয়াও বহুতে ভাবে আৰু বোৱাৰী তুমি এবছৰমান সৰুৱে হ'ব অঁ মা মই কথাটো অৱশ্যে বহুত দিনৰ পৰাই ভাবি আছিলোঁ কিন্তু ক'বলৈহে সুবিধা পোৱা নাছিলোঁ আমি দুয়োজনী বহুত ভাল বান্ধৱী হোৱাৰ লগতে একদম নিজৰ বাই ভনীৰ দৰে এতিয়া যদি দুয়োজনী একেখন ঘৰৰ বোৱাৰী হওঁ কিমান ভাল লাগিব নহয়নে বাৰু কথাটো শুনিয়ে মোৰ বৰ ভাল লাগিছে দুয়োজনী যা যোৱালৈ যেতিয়া ইমান ভাল বান্ধৱী হ'বা দুয়োজনী সদায় মিলিজুলি থাকিবা হাই কাজিয়া নহয় আৰু আমাৰ ঘৰত বৰ ভাল কথা হ'ব হেৰি আপুনি কি কয় মোৰো অৱশ্যে ভালেই লাগিছে কথাটো শুনি আমাৰ ডাঙৰ বোৱাৰী ইমান ভাল হয় গতিকে তাইৰ বান্ধৱী বহুত ভালেই হ'ব তেনেহ'লে সোনকালে এদিন ভাল দিন বা এটা মিলাই ছোৱালীজনী ঘৰলৈ বিয়াৰ প্ৰস্তাৱ লৈ যাব লাগিব আৰু এনেদৰেই ডাঙৰ বোৱাৰী ববিতাৰ কথামতে সকলোৱে গৈ বাৰ্বিক এদিন চাই আহিলেগৈ সকলোৱে বাৰ্বিক বহুত পচন্দ কৰিলে আৰু সোনকালে এদিন দিগন্ত আৰু বাৰ্বৰ বিয়াৰ এদিন হ'লৰে বোৱাৰী সদায় একেলগে সিজনী হেৰি থাকিবই নোৱাৰিছিলো যে সেইকাৰণে তেতিয়া কিমানে যে কৈছিলে বিয়াৰ পিছতো এৰাহী হবই লাগিব কিন্তু ভগৱানেও চাগে নিবিচাৰে আমি দুয়োজনী বেলেগ বেলেগকে থকাটো সেইকাৰণেহে আমাৰ দুয়োজনীকে একেখন ঘৰতে পেলালে ববিতা তো বিয়াৰ পিছতে মোৰ ইমান অকলশৰীয়া অনুভৱ হৈছিল দুইজনী যিহেতু একেখন গাঁৱৰে আছিলোঁ আমি এদিনো ইজনীয়ে সিজনীক নেদেখাকৈ থকাই নাছিলোঁ কিন্তু তোৰ বিয়া হোৱাৰ পিছৰে পৰা মোৰ যে দিনবোৰ একেবাৰে নাযায় নোপোৱাই লাগিছিল আমি দুজনীয়ে ফোনতহে কথা পাতিছিলোঁ কিন্তু ফোনত কথা পাতি তেনেকৈ ভাল নালাগেও ডাঙৰ বোৱাৰী সৰু বোৱাৰী দুইজনী সদায় এনেকৈ মিলিজুলি থাকিবা ডাঙৰ দুবছৰ পাৰেই হল ডাঙৰ বোৱাৰীৰ ফালৰ পৰা আমি এতিয়ালৈকে একো অসুবিধাই পোৱা নাই বিয়া হৈ অহাৰ পৰাই ঘৰখন নিয়াৰিকৈ চলাই নি আছে মুখত সেই মৰম লগা হাঁহিটো অনবৰত থাকে যিটো দেখিলে একেবাৰে ভাল লাগি যায় মনটো সৰু বোৱাৰী তুমিও ডাঙৰ বোৱাৰী প্ৰিয় বান্ধৱীহে তুমিও নিশ্চয় আমাৰ ডাঙৰ বোৱাৰীৰ দৰেই হ'বা আমি দুয়োজনী বোৱাৰীৰ পৰা মাত্ৰ এইটোৱে বিচাৰোঁ যাতে ঘৰৰ সকলোৰে মাজত মিলা প্ৰীতি বৰ্তাই ৰাখা মা দেউতা আপোনালোকে সেইবোৰ কথা একো চিন্তাই নকৰিব এতিয়া আমি দুয়োজনী আছো নহয় এইখন ঘৰত মা দেউতা আশীৰ্বাদ কৰিব যাতে ময়ো ববিতাৰ দৰে এইখন ঘৰৰ আদৰ্শ বোৱাৰী হ'ব পাৰোঁ আৰু নবৌ বাৰ্বিকো তোমাৰ নিচিনা ধুনীয়া ধুনীয়া টেষ্টি টেষ্টি খানা বনাবলৈ শিকাই দিবা কিন্তু

সেইটো বাৰু ঠিকেই কৈছা তুমি ডাঙৰ বোৱাৰী তাই যে ঘৰৰ কামবোৰ কৰিবলৈ আগ্ৰহ দেখুৱাইছে সেয়াই বাবু পিছে ডাঙৰ বোৱাৰী আজি ভাত সাঁজ নহলে তুমিহে বনোৱা জানাই নহয় দেউতাৰ কথা অলপ সোৱাদ লগা নহলে দেখোন খাব ইচ্ছা নকৰে বহুত দিনৰ পৰা মানুহটোৱে ভালকে খোৱা বোৱা কৰা নাই মোকো মাজে মাজে সুধিয়ে আছে ডাঙৰ বোৱাৰী একেবাৰে ৰন্ধা বঢ়া নকৰাই হ'ল যে তেওঁ আচলতে তোমাৰ হাতত ভাত এসাঁজ খাব মন গৈছে চাগে আজি তুমিয়ে বনোৱা আৰে বাৰ্বি কি হ'ল সেইখিনিতে ৰৈ গলি যে আৰু শাকু সৰু বোৱাৰীও আজি ভাত সাঁজ ডাঙৰ বোৱাৰীকে বনাব কৈছো তুমি বহুত দিনৰ পৰা বনাই আছা নহয় আজি নহ'লে তুমি অলপ জিৰণি লোৱা অঁ মা ঠিক আছে বাৰু ববিতাই বনাব তুমি ওচৰতে থাকি ভালকৈ চাই থাকিবা ডাঙৰ বোৱাৰীয়ে কেনেকৈ বনায় তুমি বাৰু ভালেই বনোৱা নতুন শিকাৰ তুলনাত তুমি যথেষ্ট ভাল বনোৱা তথাপি বাৰু ডাঙৰ বোৱাৰীয়ে কেনেকৈ বনাই নিজ চকুৰে চালে তুমি ভালকৈ শিকিব পাৰিবা তোমাক বাৰু তাইয়ে শিকাই আছে বনাবলৈ তথাপিও তুমি নিজে চালে আৰু বেছি ভালকৈ পাৰিবা কি হ'ল বাবি মনটো মাৰি আছো যে নাই একো হোৱা নাই হেৰি নহয় ববিতা আজিৰ পৰা ৰন্ধা বঢ়া তয়ে কৰিবি মই বনাৰ কাৰণে চাগে ঘৰৰ মানুহবোৰে ভালকৈ ভাতেই খাব পৰা নাই এইকেইদিন হে তেনেকুৱা কথা নহয় চবে দেখোন ভালকৈ খাইছে বেয়া লগা হ'লে ক'লে হ'লে নহয় আৰু তই যে আগ্ৰহ কৰি বনাবলৈ আহিছ তাৰ তাত চবেই বহুত ভাল পাইছে তই ৰচোন আমাৰ এখেত উঠিলেনে নাই মই চাই আহোগৈ মই নুঠোৱালৈকে তেখেত নুঠোৱেই নহয় সদায় অফিচতে দেৰি হৈ যায় তই জানই নহয় প্ৰাইভেট চাকৰি কৰে এনেকৈ সদায় সদায় দেৰিকৈ গ'লে দিগদাৰো নহয় যাওক মই জগাই থৈ আহোগৈ তই অলপ ৰচোন

কিন্তু মইহে নোৱাৰিছো ইমান চেষ্টা কৰাৰ পিছতো আৰু নোৱাৰিম চাগে ববিতাক সকলোৱে ভাল পোৱাৰ কাৰণে মই বেয়া পোৱা নাই তাই মোৰ প্ৰিয় বান্ধৱী মই সেইকাৰণে বেয়া নাপাওঁ কিন্তু ময়োতো এখন ঘৰৰ সৰু বোৱাৰী কিন্তু চব কামতে দেখোন ববিতাকে আগভাগ দিয়া হয় মা দেউতাই কিবা কৰিব লগা থাকিলে ববিতাকে কয় মোকতো কেতিয়াবাহে মাতে আনকি আমাৰ এখেতেও চব সময়তে অকল নবৌৱেকৰ প্ৰশংসাই কৰি থাকে মই বাৰু ববিতাক লৈ জ্বলিছোঁ নেকি নাই নাই মই এনেকুৱা হ'ব নিবিচাৰোঁ কিন্তু কি কৰিম ঘৰৰ সবে ববিতা ইমান প্ৰশংসা কৰে মোৰ দেখোন কিবা সহ্য নহয় হৈছে অথনিয়ে পাছি উৰি আছো কোত আছিল তোমালোক কি হল নটো ইমান কি কৰি উৰি আছো দুপৰীয়া খন সবে দুপৰীয়া ভাত পানী খাই অলপ জিৰাইছিল হে আতি পোৱাৰ পৰা ঘৰ ইটো হিটো কৈ থাকোতে যায় ঘৰত তিনি জনীকে মানুহ আছে বুলি কি হল তহত তিনিওটে জিহে লেতেৰা কৰ সেবো সাফা কৰোতে আমাৰ জীৱন হেক হৈছে আৰু এতিয়া মই যেটো কথা কবলৈ উলাইছো সেটো শুনি তোমাৰ সব ভাগৰ আঁতৰি যাব মা মা মোৰ চাকৰিটো হ'ল নহয় সেই অলপ আগত খবৰ পাইছোঁ আৰু খবৰ পাই মই ঘৰলৈ দৌৰি আহিছোঁ তোমালোকক ক'বলৈ অনন্তুত বছৰৰ পৰা চাকৰিৰ কাৰণে পঢ়া শুনা কৰিয়ে আছে চাকৰি হোৱাই নাই এতিয়ালৈকে কাৰো ব্যৱসায় বাণিজ্য কৰাৰ একেবাৰে ইচ্ছা নাই চৰকাৰী চাকৰি কৰিব বিচাৰে কিন্তু কি হ'ব চবৰে ভাগ্য একেই নহয় নহয় হ'ব মা দাদাৰো চাকৰি সোনকালে হ'ব চাবাচোন ৰ'বা মই দৰা দৰিকে আহোঁতে মিঠাই আনিবই নহ'ল নহয় মই মিঠাই আনোগে ময়ো মাহঁতক খবৰটো দিওঁগে মাহঁতে জানি বৰ ভাল পাব ময়ো আমাৰ এখেতক কওঁগে যা তই মিঠাই আনগে যা ওচৰ চুবুৰীয়া চবতে বিলাব লাগিব নহয় গন্তৰ চি বৰ ভাল লাগিছে মোৰ কিন্তু মাৰ কথাবোৰ শুনি মোৰ দেখোন মনটো কিবা আমাৰ এখেতৰ নহ'বই নি বাৰু সঁচাকৈ মায়ে কোৱাৰ দৰে বাৰ্বিৰ কাৰণেহে দিগন্তৰ চাকৰি হ'ল নি বাৰু মই তাৰমানে বাৰ্বিৰ নিচিনা লক্ষী নহয় সেইকাৰণেহে আজিলৈকে এখেতৰ চাকৰি হোৱা নাই ববিতা চাচোন শাৰীখন কেনেকুৱা লাগিছে আমাৰ এখেতৰ প্ৰথম দৰমহা পইচাৰে মোলৈ এখন শাৰী লৈ আহিছে হয় নেকি বাৰ্বি বৰ ভাল লাগিছে শাড়ীখন আৰু তোক বৰ সোৱাইছে ববিতা ইমান দিনৰ পৰা চাকৰিয়াল গিৰিয়েক থাকিলে সেইটোৱে ভাল যেনিবা টকা পইচাৰ কথা ইমান চিন্তা কৰিব নালাগে সেইটো বাৰু ঠিকেই কৈছ তই বাৰ্বি কিন্তু আমাৰ আখ্য থাকে মইহে ইচ্ছা নকৰো মোৰ ফুৰা চকাৰ চখো আছে বুলি কলে তই লগতে যাব পৰা হলে ভাল নাহিলে

একেলগে ডাঙৰ হৈছো ইমান ভাল বান্ধৱী ভাবিছিলো গোটেই ভুলেই হৈছিল এতিয়া দেখিছো আমাৰ সেই আগৰ বন্ধুত্বও নাথাকিবগৈ তই কিন্তু সঁচাকৈয়ে অহংকাৰী হৈ পৰিছ বাৰ্বি তই মোক অহংকাৰী বুলি কৈছ ববিতা কি অহংকাৰ কৰা দেখিলি মই মইতো একো তেনেকে কথা কোৱা নাই কিমান মৰম কৰিছিলে নহয় কিন্তু মোৰো বেয়া লাগিছিল

প্রথম বিয়া হৈ পিছতে মো মোৰ মনটো কিমান বেয়া লাগি থাকিছিল কিন্তু তইজনক তেতিয়া বুঝিছিলি এতিয়া ময়ো তোৰ কথা বুজিবৰ কোনো দরকার নাই ভাবিছিলোঁ দুজনী বান্ধৱীক এইখন ঘৰ বোৱাৰী কৰি আনিলোঁ গোটেই ঘর আনন্দে ভৰি থাকিব আর প্রথম কিছুদিন তেনেকুৱাই আছিল আমাৰ দুজনী বোৱাৰী ইমান মিলি জুলি আছিলে দেখিলেই মনটো একেবাৰে সন্তোষ লাগি গৈছিল কিন্তু লাহে লাহে এতিয়া কি হব ধৰিছে এইবোৰ মোৰ যে ভাবিয়ে একদম বহুত বেয়া লগা হৈছে আর মোৰো বৰ চিন্তা হৈছে অ' আগতে ইমান ভাল লাগিছিল দুয়োজনী বোৱাৰীয়ে হাঁহি মাতি আছিলে এতিয়া দেখোন কিবা গুমুঠা মাৰি থাকে

ঘৰত থাকো কি কৰিম সেইকাৰণে ইয়ালৈকে সেই সৰু দাদাৰ বিয়াৰ সময়তে আহিছিলোঁ বহুত দিন হ'ল নহয় তোমালোকৰকো দেখা নাছিলোঁ চাবলৈ ইমান মন গৈ আছিলে সেইকাৰণে গুচি আহিলোঁ কি হ'ল মা বেয়া পাইছা নেকি অহাৰ কাৰণে মইনো বাৰু তই আহিলে বেয়া পাম নে কিমান যে ভাল লাগিছে কিয় তোক দেখোন মই ফোন কৰি কৈয়ে থাকোঁ আহিবলৈ তইহে নাহ যোৱাই সময় নাই বুলি কওঁ নিহাৰিকা মাজনী ভালেই কৰিলা তুমি আহিলা তুমি কেইদিনমান থাকিবা যেতিয়া ঘৰখন অলপ ভাল লাগিব অঁ দেউতা কেইদিনমান থকাকৈ আহিছোঁ মই পিছে মা ডাঙৰ বৌ সৰু বৌ তাহাঁতি ক'ত আছে দেখা নাই যে আৰু মাত বোলো শুনা নাই সৰু দাদাৰ বিয়াৰ পিছতে দেখোন দুয়োজনী মিলি একেবাৰে হাঁহি খিকিম দালিয়ে ঘৰখন ভৰাই ৰাখিছিলে এতিয়া ক'ত গ'ল নাই দেখা যে নাজানো নিহাৰিকা ইহঁত দুজনী জানো কি হৈছে আজিকালি বৰ এটা মাত বোল নকৰা হৈছে তই আহিলি যেতিয়া ভালেই হ'ল তই সুধিবিচোন মই সুধো পিছে মোক একো কোৱা নাই এতিয়ালৈকে কি ডাঙৰবোৰ আৰু সৰুবোৰৰ মাজত মাত বোল নাইকিয়া হ'ল মোৰ দেখোন বিশ্বাসেই হোৱা নাই বিশ্বাস নহবলগীয়া নকৰিবা মই আহিলো নহয় এতিয়া মই চব ঠিক কৰি দিম ৰবা মই দুইজনীকে লগ কৰি আহোঁগৈ উলিয়াবলৈ চেষ্টা কৰো কিনো হৈছে তাহাঁতৰ মাজত ডাঙৰ বোৰ সৰুবোৰ মাজত জানো কি হল সুধিলেও দুইজনীৰ মাজৰ পৰা এজনীও একো নকয়

বাবলি বাও ডাঙৰ বৌ আৰু সৰু বৌৰ লগত একেলগে পঢ়িছিলে নহয় তিনি এজনী ভাল বান্ধৱী আছিলে সৰু দাদাৰ বিয়াৰ সময়তহে লগ পাইছিলোঁ কি হলো নিহাৰিকা তুমি মোক ইমান লৰালৰিকে ইয়ালৈ মাতিলা যে অ বাবলি বা তুমি পালাহি তোমাৰ লগত মোৰ কথা এটা পাতিব আছিলে আমাৰ ডাঙৰ বৌ আৰু সৰু বৌৰ বিষয়ে সেইকাৰণে ঘৰলৈ মাতিব নোৱাৰিলো ইয়াত ৰাস্তাতে তোমাক লগ কৰিব মাতিলো বেয়া নাপাবা আকৌ আৰু কি হল দুজনী মই বহুদিনৰ পৰা ফোনো কৰি আছো দুজনীৰ পৰা এজনীও দেখোন আমি আকৌ একো ধৰিবই পৰা নাই কি হৈছে দুয়োজনীয়ে কিবা মনটো মাৰি মাৰি থাকে কথা বতৰা নাপাতে বেছিকে এনেকে ভাল নালাগে নহয় ঘৰখনত ববিতা আৰু বাৰ্বিৰ মাজত কাজিয়া লাগিছে এনেকুৱাতো কেতিয়াও হোৱা নাছিলে

এতিয়া কি কৰিলে ভাল হ'ব বাৰু বা তুমিয়ে কোৱাচোন ৰ'বা নিহাৰিকা তুমি চিন্তা নকৰিবা মই কথা এটা ভাবিছোঁ তোমাক কম ৰবা তুমি তেনেকৈ কৰিবাচোন বাৰু মই তাহাঁত দুয়োজনীকে ভালদৰে বুজি পাওঁ তাহাঁতি নমতা নমতিকে বেছিদিন থাকিব নোৱাৰে মই যেনেকৈ কওঁ তুমি তেনেকৈ কৰিবাচোন চাবা চব ঠিক হৈ যাবা দুবছৰ আগৰ পৰাই ঘৰৰ তাইকেনে পুৰণা কৰিছে যাতে আৰু মোৰ মনত থকা ভুল বুজাবুজিবোৰ যাতে

বাবলি বাইৰ নহয় বাবলি বাই মোক সেইকেইখন দিছিলে আৰু তাই কোৱাৰ দৰে মই ফটো জনীয়ে বেডৰুমত ৰাখি দিছিলো